নমস্কার বন্ধুসকল, আৰু এটা নতুন ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ। বহুদিনৰ মূৰত বৰ্তমান আছোঁ অৰুণাচল প্ৰদেশৰ শ্বেৰগাঁও অঞ্চলত। আমি শ্বেৰগাঁওখন বহুত দিন প্লেন কৰি আছোঁ আহিম আহিম বুলি, আৰু আমি ওচৰতে কটেজ লৈ থকা ওচৰতে তাতে নিজৰ এটা আছিলে, তাতে ওচৰতে ৰাতিপুৱা ফুৰি উঠি প্ৰকৃতিৰ পৰিৱেশৰ মাজত সোমাই ওলালোঁ আমি এটা ৱাটাৰফল চাবলৈ। আৰু এই ৱাটাৰফলটো যাবলৈ আমি এখন ৰিজৰ্টত পাৰ কৰি তাৰ কাষেৰে নদীটো পাৰ হৈ আমি খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ। প্ৰায় ডাইৰেক্ট 2 কিলোমিটাৰমান খোজকঢ়াৰ পিছত আমি ৱাটাৰফলটো দেখা পাইছিলোঁ। খুবেই ভাল লাগিছিলে। এনেকৈ পানীৰ ধাৰৰ মাজে মাজে পাৰে পাৰে ভাঙি ভাঙি আমি গৈ আছিলোঁ। ফুল মস্তি এনজয় ভবা নাছিলোঁ যে আমি এনেকুৱা এটা পৰিৱেশ পাম। যি কি নহওক, আমি গৈ আমি কষ্ট কৰি গৈ হ'লেও আমাৰ আমি ৱাটাৰফলটো পালোঁ। নিজৰা ঠাণ্ডা পানী বৈ আছিলে, ভাল লাগিলে। যি নহওক, বহুদিনৰ মূৰত এনেকৈ পাহাৰৰ মাজত ওলাই আহি বহুত ভাল লাগিলে। আৰু এনেকৈ গোটেইবিলাক গৈ আছোঁ, আগত দেখা পাইছে আপোনালোকে ৱাটাৰফলটো অলপ অলপ ঘূৰি আছে। ব'লকচোন আমি আগুৱাই গৈ কি দেখোঁ, কি দেখা পাওঁ তাকে দেখুৱাবলৈ চেষ্টা কৰোঁ। অকণমান দেখুৱাই দিছোঁ, সেইটো আমি ওচৰলৈকে গৈ আছোঁ। ফাইনেলি আমি প্ৰায় ওচৰ পালোহি আহি, আৰু এনেকৈয়ে আমি পানীৰ মাজেদি হ'লেও আহি আমাৰ গন্তব্যস্থান পালোঁগৈ। এয়া হৈছে মেন মেড ৱাটাৰফল নিয়াৰ অকলে ৰিজৰ্ট। খুব মস্তি, খুব এনজয় কৰিলোঁ। বহুদিনৰ মূৰত ফূৰ্তি কৰিলোঁ আমি গোটেইকেইজনে মিলি চাৰিজনে। আৰু ভবা নাছিলোঁ যে এনেকৈ ব্লগ বনাম বুলি, বাট ভাল লাগিলে পৰিৱেশত সোমোৱাই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ।